Hasta luego. দোকান খুলিব আহিলে আহি পেলাই ভাইটিয়ে চালে ইপিনে পোহৰ আহি আছে তাৰপৰা তলত গৈ চালে আপোনাৰ টিনটো কটা আৰু চিলিনটো ভাঙি পেলাই চুৰ নামিলে তলত নামি পেলাই আপোনাৰ ৰিপেয়াৰিং ফোন অলপ নিলে তাৰপৰা এছেচৰিজ অলপ উঠালে আৰু সৰু মোৰা কিবা বস্তু বাহিনী অলপ আছিলে উঠালে কাৰণ ডাঙৰ ফোন নাছিলে কিন্তু বিশেষকৈ আপোনাৰ দোকান অলপ ক্ষতি কৰি গ'ল মানে ভঙা চেঙা কৰিলে ৰিপেয়াৰিং ফোন নিলে আপোনাৰ আগপিনে ডেমো ফোনবিলাক নিলে কোম্পানী যিবিলাক ডেমো ফোন আমাক দেখাব দিয়ে কাষ্টমাৰক সেইবিলাক ফোনো লৈ গ'ল মানে